তেরন উপাধি কিটা অংনক বি কয় এইটো তেরন উপাধি কিটা এইটো অংনক বি কয় এই অংনক বিটো মতো আসলতে চেহেরাও নেজানে আৰু কেনেকা কেনেকা মই নেজানো মই কিবা উপ্পু নিচিনাই বনাইছে এইটো বস্তু বিকি কয়তো কিছুমান কিছুমান জেগাতো মই চিনি নাপায় বস্তুটো কি লাগে কি নালাগে এইটো নাজানো মই মুঠতে আগৰ পুৰণা সময়তে বুঢ়া বুলি ক'ব এইটো হাপে নহয় কিন্তু কিছু কিছু কয় এইটো ৰিকং বেটবট মানে ৰিকং বানবাক কয় এইটো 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 নামটো ৰিকং বানবাক কয় মানে পিছফালেতো তেনেকুৱাই আছে ৰিকন বাংলা কয় এইটো এইটো বিদ্যুৎ বাংলা কয় আৰু এইটো চং মানে চেফগাৰ্ড এইটো তাৰপিছতে এইটো অসমীয়া কি কয় বা জানো তেনে তৰোৱাল ধৰক তৰোৱাল কয় তৰোৱাল কয় হ'লে মই ইমান নাজানো দেই চেহেৰাটো ৰিজেক্টটো অৰিজিনেলটো মই আনিব নোৱাৰে এইটো হ'ব ঠিকে আছে ভালে হৈছে এইটোৱে মই বিক্ৰী নাজানো ইমানেই আৰু বেলেগ ডিজাইন কিবা আছে নেকি সেইটো এইটো এনেকৈ আপুনি কাট যে বনায় কিমান দিন লাগে একটা বনোৱাতে ধৰক কিছুমান বস্তুটো এক দুই দিন নহয় পাঁচ দিনতে হয় পাঁচ দিনমান লাগে ন দিনমানটো লাগে যেনিবা এইটো এইটো প্ৰথমে ৰাতিপুৱাৰ পৰা এইটো আবেলিলৈকে এইটো এনেই খাটিটো জানে ইমান কষ্ট কৰিব লাগে এইটো একদিনলৈকে লাগে একদিন লাগিব ফিনিচিং নহয় কিন্তু ফিনিচিং নহয় ফিনিচিং কৰিতো দুদিনমান লাগিব প্ৰথম ৰাতিপুৱাৰ পৰা যেনিবা এইটো আৰু খান্দি পিছে এইটো খান্দি পিচি এইটো এটা এটা কাঠৰত পতা দুইটা বনাইছে এইটো কমে হ'লেও মই তিনিদিন লাগিব এইটো বনোৱাত তিনিদিন লাগিব তিনিদিন লাগিব এইটো অলপ কষ্ট আছে এইটো আৰু তেনেকুৱা ধৰণৰ আছে এইটো মোৰ চব মিলাই এক সপ্তাহ হৈ গ'ল এইটো এক সপ্তাহ লাগি গ'ল আপোনাৰ মানে জইন চইন নাই যে এইটো অলপ জইন ষ্টেন কাৰণ দি এক জইন জইন দিছে তাৰপাছত ওপৰতো এটা এটা কাঠৰ ট্ৰেপ বনাইছে এইটো বগলি আছিলে এটা ডালতে বহাইছে এইটো এইটো আপুনি বিক্ৰী কৰিলে কিমান বিক্ৰী কৰে আপুনি এনে দুই 2015 চনকে বেচিম বুলি ভাবিলোঁ কিন্তু ৰাগৰ কথাটো মই নাজানো যদি দাম দৰ কথাটো আলোচনা বিচাৰিছে হ'ব আৰু ঠিকে আছে আমি কামুৰি দিব দেই কামুৰিলে ৰিস্ক নাই কিন্তু